অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ নাবাৰ্ডত নতুনকৈ খালী হোৱা পদৰ বিষয়ে। আৰু ইয়াতে 86টাকৈ বিভিন্ন ৰাজ্যত পদ ওলাইছে। ইয়াতে বয়সৰ সময়সীমা 20 বছৰৰ পৰা 65 বছৰলৈ পাৰিব। অন্তিম তাৰিখ অতি সোনকালে আবেদন কৰক আৰু এইটো অনলাইন যোগে এপ্লাই কৰিব লাগিব। দৰমহাটো থাকিব 20,000ৰ পৰা 60,000ৰ ভিতৰত। তো কি ক'ত কেনেকৈ এপ্লাই কৰিব সবিশেষ ভিডিঅ'টোত কম সময়ৰ ভিতৰতেই গম পাব। এতিয়া মই ইয়াৰ বিষয়ে চমুকৈ কৈ দিওঁ। তো এইটো আহিছে নাবাৰ্ড কনচালটেঞ্চি ছাৰ্ভিচেছৰ ফালৰ পৰা। ইয়াতে 86টাকৈ কনচালটেণ্ট, এনুমাৰেটৰ এনেকুৱা ধৰণৰ পোষ্ট ওলাইছে। ভাৰতৰ গোটেই ৰাজ্যসমূহতে এনেকুৱা পোষ্ট ওলাইছে। চাওক, প্ৰথমতে আছে ছিনিয়ৰ লেভেল কনচালটেণ্ট, ইয়াত দুটা খালী হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন, আপুনি গ্ৰেজুৱেশ্যন নাইবা পষ্ট গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। এগ্ৰিকালচাৰ নাইবা হৰ্টিকালচাৰ, ফৰেষ্ট্ৰি, এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং নাইবা ডায়েৰী টেকন'লজি, ভেটেৰিনাৰী, এনিমেল ছায়েন্সেছ এনেকুৱাবোৰত গ্ৰেজুৱেশ্যন বা পষ্ট গ্ৰেজুৱেশ্যন বিচাৰিছে। লগতে 2 বছৰৰ পৰা 4 বছৰৰ ভিতৰত এক্সপিৰিয়েঞ্চ বিচাৰিছে। নেচাৰেল ৰিচোৰ্চ মেনেজমেণ্ট নাইবা ফাইনেন্সিং, ভেলু চেইন মেনেজমেণ্ট, এগ্ৰি মাৰ্কেটিং বেছড প্ৰজেক্টছ এনেকুৱাবোৰত এক্সপিৰিয়েঞ্চ, 2 বছৰৰ পৰা 4 বছৰৰ ভিতৰত কাম কৰাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। বয়সৰ সময়সীমা 24 বছৰৰ পৰা 65 বছৰৰ ভিতৰত হ'ব লাগিব। দৰমহাটো দিয়া হ'ব 51,000ৰ পৰা 60,500ৰ ভিতৰত, 60,000ৰ ভিতৰত। ছেকেণ্ড আছে মিডিল লেভেল কনচালটেণ্ট, ইয়াত 21টাকৈ খালী হৈছে। চাওক, এই পষ্টসমূহ কনচালটেণ্টৰ পষ্টসমূহ বিভিন্ন ৰাজ্যত ওলাইছে। অসমত আছে এটাকৈ আৰু আমাৰ নৰ্থ ইষ্টৰ বিভিন্ন ৰাজ্যত ওলাইছে। চাওক, যেনে মেঘালয় এটা, মিজোৰাম এটা, নাগালেণ্ড এটা। ইয়াৰ কাৰণে মিডিল লেভেল কনচালটেণ্ট এই পষ্টটোৰ কাৰণে অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন নাইবা পষ্ট গ্ৰেজুৱেশ্যন, এগ্ৰিকালচাৰ নাইবা হৰ্টিকালচাৰ, ফৰেষ্ট্ৰি, এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং, ডেইৰী টেকন'লজি, ভেটেৰিনেৰী এণ্ড এনিমেল ছায়েন্স এনেকুৱাবোৰত থাকিব লাগিব। লগতে ইয়াতে 1 বছৰৰ পৰা 4 বছৰৰ ভিতৰত এক্সপিৰিয়েঞ্চ বিচাৰিছে এনেকুৱাবোৰত, ফাইনেন্সিং, এগ্ৰি মাৰ্কেটিং বেছড প্ৰজেক্টছ, ভেলু চেইন মেনেজমেণ্ট। ইয়াতে বয়সৰ সময়সীমা 24 বছৰৰ পৰা মেক্সিমাম 65 বছৰৰ ভিতৰত হ'ব লাগিব। দৰমহাটো 41,000ৰ পৰা 50,000ৰ ভিতৰত থাকিব। ইয়াৰ পাছত শেষ লাষ্টৰটো এনুমেৰেটৰ, ইয়াতে 63টাকৈ খালী হৈছে। চাওক, ৰাজ্য অনুযায়ী ভগাই দিয়া হৈছে। অসমত 3টাকৈ খালী হৈছে আৰু নৰ্থ ইষ্টৰ বিভিন্ন ৰাজ্যতো খালী হৈছে, যেনে অৰুণাচল প্ৰদেশত 1টা, মণিপুৰ 1টা, মেঘালয় 1টা, মিজোৰাম 1টা, নাগালেণ্ড 1টা। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন থাকিব লাগিব, গ্ৰেজুৱেশ্যন যিকোনো বিভাগৰ পৰা গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব। লগতে 1 বছৰৰ পৰা 2 বছৰৰ ভিতৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেচাৰেল ৰিচোৰ্চ মেনেজমেণ্ট নাইবা ফাইনেন্সিং, ভেলু চেইন মেনেজমেণ্ট নাইবা এগ্ৰি মাৰ্কেটিং বেছড প্ৰজেক্টছ এনেকুৱাবোৰত থাকিব লাগিব। বয়সৰ সময়সীমা 24 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। দৰমহাটো দিয়া হ'ব 20,000ৰ পৰা 25,000ৰ ভিতৰত। এতিয়া চাওক কেনেকৈ এপ্লাই কৰিব। এপ্লাই কৰিবলৈ আপোনালোকে কেৱল অনলাইন যোগেহে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ ইয়াতে দিয়া হৈছে, চাওক ইয়াতে আপোনালোকে যিটো পষ্টৰ কাৰণে এপ্লাই কৰে, কনচালটেণ্ট পষ্ট, এনুমাৰেটৰ পষ্ট, এইবোৰত ক্লিক কৰিব লাগিব। ক্লিক কৰি আবেদন জনাব পাৰিব। তো এপ্লাই কৰাৰ লাষ্ট ডেটটো হৈছে 10 জুলাই আৰু এইটো অনলাইন যোগে এপ্লাই কৰিব লাগিব। তো যিসকলৰ এনেকুৱা শিক্ষাগত অৰ্হতা আছে তেওঁলোকে এইবোৰত এপ্লাই কৰিব পাৰে। তো এপ্লাই কৰিবলৈ ডিছক্ৰিপশ্যনত লিংকটো দি দিম। সবিশেষ এডভাৰটাইজসমূহ চোৱাৰ বাবে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।